যোৱাকালি ধেমাজি নগৰ যি আচলতে স্বাস্থ্যকেন্দ্ৰ আছে আৰু যিহেতু যুটীয়া স্বাস্থ্য সেৱা সঞ্চালকৰ কাৰ্যালয় গাতে লাগি থকা সেই কেন্দ্ৰটোত এগৰাকী শিক্ষয়িত্ৰীয়ে নিজৰ আত্মীয়ক লগত লৈ চিকিৎসাৰ পৰামৰ্শ বিচাৰি আচলতে চিকিৎসকৰ ওচৰলৈ আহিছিল আৰু এগৰাকী চিকিৎসকে সেই শিক্ষয়িত্ৰীগৰাকীক আচলতে দেহলৈ থু পেলোৱা কাৰ্যই সমগ্ৰ ধেমাজিতে এক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আৰু সচেতন মহলে এই চিকিৎসকগৰাকীৰ বিৰুদ্ধে সৰব হৈ পৰিছে আৰু বিভাগীয়ভাৱে যিহেতু তদন্ত কৰিবলৈ যোৱাকালি যিহেতু ভুক্তভোগী যিগৰাকী জয়শ্ৰী শইকীয়া নামৰ যিগৰাকী শিক্ষয়িত্ৰী সেই শিক্ষয়িত্ৰীগৰাকীয়ে ইতিমধ্যে জিলা অতিৰিক্ত আয়ুক্তৰ কাষ চাপিছিল আৰু তেওঁ ইতিমধ্যে যিহেতু তেওঁৰ যি অভিযোগ পত্ৰ তেওঁ যিহেতু তেওঁৰ জিলা অতিৰিক্ত আয়ুক্তক দাখিল কৰাৰ পিছত যুটীয়া স্বাস্থ্য সেৱা সঞ্চালকৰ কাৰ্যালয়লৈ তাৰ পৰা ইয়াৰ সন্দৰ্ভত এক প্ৰতিবেদন বিচাৰি ইতিমধ্যে সেই চিকিৎসকগৰাকীৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেই সন্দৰ্ভত আচলতে জানিব বিচৰা হৈছিল আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱাকালি যি ঘটনা সংঘটিত হ'ল সেই ঘটনা সংঘটিত হোৱাৰ পিছত সমগ্ৰ জিলাখনত যি ধৰণৰ প্ৰতিক্ৰিয়া কাৰণ এগৰাকী চিকিৎসক বুলি লৈ মানৱ সেৱাৰ লগত জড়িত যথেষ্ট আচলতে ৰাইজে আচলতে সেইসকলক শ্ৰদ্ধা কৰে কিন্তু এগৰাকী চিকিৎসকে যি ধৰণৰ কাণ্ড সংঘটিত কৰিবলৈ অসভ্য গালি গালাজ পৰাৰ যি অভিযোগ শিক্ষয়িত্ৰীগৰাকীয়ে আনিছিল আৰু তাৰ সেইসমূহ স্থানতে বিভিন্ন কেইবাজনো যিহেতু তাত ৰোগীক তেওঁৰ আত্মীয়ক দেখুৱাবলৈ অহা লোক আহিছিল তেওঁলোকে ভাষ্য প্ৰদান কৰিছিল যে চিকিৎসকগৰাকীয়ে থু পেলোৱাটো সত্য কিন্তু শিক্ষয়িত্ৰীগৰাকীৰ যি অভিযোগ সেই অভিযোগৰ পিছত যিহেতু জিলা অতিৰিক্ত আয়ুক্তই জিলা যিহেতু যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক ডক্টৰ কুলেন চন্দ্ৰ বৰগোহাঁইলৈ এখন পত্ৰ প্ৰেৰণ কৰিছিল আৰু ইয়াৰ এটা প্ৰতিবেদন বিচাৰিছিল আৰু এই মুহূৰ্তত যিহেতু আমি যুটীয়া স্বাস্থ্য সেৱা সঞ্চালকগৰাকী আমাৰ সৈতে আছে তেখেতৰ পৰা আজি যিহেতু তেওঁলোকৰ যিখন যিহেতু তেওঁলোকে সমিতি গঠন কৰি দিছিল সেই সমিতি গঠন কৰাৰ পিছত কেনেধৰণৰ তেওঁলোকে প্ৰতিবেদন সাজু কৰিছে আৰু এই মুহূৰ্তত আমি তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰোঁ যোৱাকালি যি ধৰণৰ এটা ঘটনা সংঘটিত হ'ল অতি এটা দুৰ্ঘটনাজনক ঘটনা আৰু ইতিপূৰ্বে কেনেধৰণে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে আজি আজি বোধকে যিহেতু আপোনালোকৰ এটা বিশেষ আপুনি এখন বৈঠক অনুষ্ঠিত কৰিছিলে এই সন্দৰ্ভত আচ্ছা চাওক কালি জয়শ্ৰী শইকীয়া নামৰ এগৰাকী লেডিজে তেওঁ আমাৰ অতিৰিক্ত আয়ুক্ত মহোদয়ৰ ওচৰত এটা কমপ্লেইন লজ কৰিছে যে তেওঁৰ ৰিলেটিভ গণাশ্ৰী কোচ 23 বছৰ বয়সৰ দুখ পাইটৰ কাৰণে আমাৰ ধেমাজি আৰ্বান হেল্থ চেণ্টাৰলৈ আহিছিল আৰু আৰ্বান হেল্থ চেণ্টাৰ বেজী লোৱা যিহেতু দুখ পাইটে বেজী লোৱাৰ পিছত এই যিগৰাকী জয়শ্ৰী শইকীয়া তেখেতে সেই সময়তে কৰ্তব্যত থকা ডক্টৰ ৰাজকুমাৰ টায়ে আৰ্বান হেল্থ চেণ্টাৰ তেওঁ কাম কৰি আছে একচুৱেলি তেওঁ চংচঙীয়া ৰিভাইন পি এইচ চি যিহেতু আমাৰ আৰ্বান হেল্থ চেণ্টাৰত কোনো অহি আহি পোষ্ট নাই গতিকে আমি ওচৰক স্বাস্থ্যকেন্দ্ৰ বা ক'ৰবাৰ পৰা আনি আমি ইয়াতে কাম কৰোঁ গতিকে এই চিকিৎসকগৰাকী বোলে তেখেতক জয়শ্ৰী শইকীয়াই কেতিয়া ইয়াৰ পাছত কেতিয়া আহিব লাগিব কেতিয়া বেজী ল'ব লাগিব এনেকৈ প্ৰশ্ন কৰোঁতে তেওঁৰ গালৈ চিকিৎসকগৰাকীয়ে থোৱালে বুলি তেওঁ যিটো কমপ্লেইন দিছে ফিজিকেল হাৰেচমেণ্ট হোৱা বুলি জয়শ্ৰী শইকীয়ালৈহে মানে থোৱাইছে কিন্তু বেজীটো একচুৱেলি বনশ্ৰী কোচে লৈছিল আৰু বনশ্ৰী কোচৰ হৈ জয়শ্ৰী শইকীয়াই সুধিছিলে যে তেওঁ এনকুৱাৰী এবাউট কেতিয়া আহিব ইয়াৰ পাছৰ বেজীকেইটা কেতিয়া হ'ব তেতিয়া তেওঁলোকৰ মাজত এইটো কি হ'ল আমি এতিয়া আমাৰ অনুসন্ধানত ওলাব আৰু এইটো আমাৰ এডিশ্যনেল আমাৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ আমাৰ হেল্থৰ তেখেতে মোলৈ জইণ্ট ডাইৰেক্টৰ যুটীয়া স্বাস্থ্য সঞ্চালকলৈ এনকুৱাৰী কৰিবলৈ দিছে আৰু মই এখন এনকুৱাৰী কমিটি ইতিমধ্যেই গঠন কৰি দিছোঁ সেই এনকুৱাৰী কমিটিত আছে আমাৰ ধেমাজি ব্লকৰ এছ ডি এম এনিষ্ট্ৰেশ্যন আৰু আমাৰ ইয়াতে আমাৰ যুটীয়া স্বাস্থ্য সঞ্চালকত থকা এছ ডি এম এনিষ্ট্ৰেশ্যন স্কুল হেল্থ এই দুয়োজনকে আমি এটা তেওঁলোকে এটা এনকুৱাৰী কৰি আছে এনকুৱাৰী ৰিপৰ্টটো এতিয়ালৈকে হোৱা নাই সম্পূৰ্ণ আজি 5টা বজাত হৈ যাব গতিকে এনকুৱাৰী ৰিপৰ্টটো পোৱাৰ পাছত আমি গোটেইখিনি কথা আপোনালোকক জনাম গতিকে মোৰ ফালৰ পৰা বৰ্তমান মোৰ ওচৰত এইটোৱে খবৰ আছে যে এনকুৱাৰীটো নোহোৱালৈকে আমি মই বিশেষ আৰু এতিয়া ক'ব নোৱাৰিম চিকিৎসকগৰাকীৰ যিটো ঘটনা সংঘটিত হৈছে তাৰপিছত এনে কেনেধৰণৰ যদিহে আপোনালোকে বিভাগীয় যদি ব্যৱস্থা গ্ৰহণ কৰে কেনেধৰণৰ শাস্তি হ'ব পাৰে চাওক শাস্তিটোতো
মানে আমিতো অনুসন্ধান কৰি দিম, শাস্তিটো আইনমতে হ'ব, যদি আইনত কেনেকুৱা থোৱালে কি হয় কি নহয় এইটোতো আমি ডিটেইল মই এতিয়া ক'ব নোৱাৰিম। গতিকে মই প্ৰতিবেদনখন আমাৰ ডেপুটি কমিশনাৰ আমাৰ আয়ুক্তৰ কাৰ্যালয়ত জমা দিম, আৰু আয়ুক্ত যি আমাৰ এডিশ্যনেল ডিষ্ট্ৰিক্ট কমিশনাৰ তেওঁ নিজৰ ভাগিয়াকে এটা বোধহয় এনকোৱাৰি কৰি আছে মই যি গম পাইছোঁ, তেওঁলোকে দুইটা এনকোৱাৰিৰ ওপৰত ৰিপৰ্টৰ ওপৰত এটা শাস্তিমূলক কি দিয়ে সেইটো মই এই এইখনত ক'ব নোৱাৰিম। তেওঁ ডিউটি কৰি আছিলে, আজি মই যি গম পাওঁ তেওঁ চিকিৎসালয়তে আছিলে, গতিকে তেওঁ আছে ষ্টেচনতে আছে। হয়, এয়া আছিল যুটীয়া স্বাস্থ্যসেৱা সঞ্চালক ডক্টৰ কুলেনচন্দ্ৰ বৰগোহাঁই, আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে যোৱাকালি যি ঘটনা আচলতে সংঘটিত হ'ল ঘটনাৰ বা প্ৰতিবেদন আজি যিহেতু সন্ধিয়াৰ ভাগলৈ জিলা অতিৰিক্ত আয়ুক্ত যিগৰাকীয়ে আচলতে এই বা পত্ৰ তেওঁলৈ প্ৰেৰণ কৰিছে তেওঁক আচলতে প্ৰতিবেদন দাখিল কৰা হ'ব, আৰু যদিহে এই প্ৰতিবেদনত আচলতে যি এটা তেওঁলোকে এখন বা তদন্ত সমিতি গঠন কৰিছে সেই তদন্ত তিনিজনীয়া তদন্ত সমিতিখনে যি আচলতে প্ৰতিবেদন দাখিল কৰিব সেই প্ৰতিবেদন দাখিল কৰাৰ পিছত যদিহে ৰাজকুমাৰ তেওঁৰ বিৰুদ্ধে এই অভিযোগ যি অভিযোগৰ আচলতে আচলতে সত্যতা প্ৰমাণ হয় তেনেহ'লে বিভাগীয়ভাৱে যিধৰণৰ আচলতে শাস্তিৰ ব্যৱস্থা আছে সেয়া ব্যৱস্থা হ'ব। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জিলা অতিৰিক্ত আয়ুক্তগৰাকীয়েও নিজাববীয়াকৈ বা এই বা আচলতে বিষয়টোৰ ওপৰত দৃষ্টি নিক্ষেপ কৰিছে, আৰু এগৰাকী মহিলাৰ লগত যিধৰণৰ এটা ঘটনা সংঘটি হ'ল তেওঁ যিহেতু আত্মীয়ক লগত লৈ যিটো চিকিৎসাৰ বাবে আহিছিল তেনে ক্ষেত্ৰত গৰাকীৰ বিৰুদ্ধে যি আচলতে আচলতে অভিযোগ দাখিল কৰা হ'ল যোৱাকালি ঘটনাক লৈ সেই ঘটনা আজি যিহেতু সন্ধিয়া ভাগলৈ জিলা অতিৰিক্ত আয়ুক্তক প্ৰতিবেদন দাখিল কৰিব আৰু অতিৰিক্ত আয়ুক্তই এই ক্ষেত্ৰত ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব।